নগাজলিলে স্বাগতম জানাইছো। যদি মোৰ চ্যানেল নতুনকৈ স্ক্রিনত দিয়ে সাবস্ক্রাইব বাটনটো ক্লিক কৰি দিব আৰু মোৰ থাম্বনেইল চাই আপোনালোকে গমেই পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব লৈছোঁ। আত্মসহায়ক গোটৰ কেশবুক কেনেকৈ লিখে আৰু কেশবুক কিনিব লাগিব নেকি? যদি আপোনালোকৰ ব্যৱসায় কৰা নাই, মানে আত্মসহায়ক গোটে ব্যৱসায় কৰা নাই, তেতিয়াহ'লে আপোনালোকে কেশবুক এক্সট্ৰাকৈ কিনি আনি পেলাই বনাব নালাগে। আৰু যদি ব্যৱসায় কৰা নাই তেতিয়াহ'লে আপোনালোকৰ যিটো প্ৰচিডিং লিখা বহীত আপোনালোকে কি কৰিব তাতে লিখিব পাৰিব। তো কেনেকৈ লিখে মোৰ স্ক্ৰীণত মই দেখাই দিম। আৰু যদি মোৰ কথাখিনি বুজি চুজি নাপায়, কিছুমান মানুহে বুজিও নাপাব পাৰে, যদি বুজি নাপায় মোক কমেণ্ট কৰিব, মই গোটেইখিনি আপোনালোকক আকৌ কৈ দিম। আৰু প্ৰথমতে লিখি ল'ব নিয়মীয়াকৈ ঋণ প্ৰদান কৰাৰ হিচাপৰ তালিকা। ধৰক আপোনালোকৰ গোট ধৰক 17ৰ পৰা ষ্টাৰ্ট হৈছে, তো লিখি দিলে 17, 18, 19, 20, 21, 22, তো জমা আৰু খৰচৰ হিচাপ। প্ৰথমতে ছাইডত ইয়াত আপোনালোকে লিখি ল'ব জমা আৰু ইফালে লিখি ল'ব খৰচ। প্ৰথমটো লিখিব মুঠ মাহেকীয়াৰ বৰঙণি। মুঠ মাহেকীয়া বৰঙণি মানে আপোনালোকে ইমান বছৰ যে গোটাইছে, যিমান টকা মানে সপ্তাহত যিমান টকা গোটাইছিলে সপ্তাহ সপ্তাহে, তো সেই মাহেকীয়া গোটেইখিনি টকা আপোনালোকৰ কিমান মাহ হৈছে সেইখিনি টকা লিখি ল'ব। ধৰক থুলমূলকৈ মই বুজাই দিছোঁ 50,000 টকা এনুৱেল এমৰ পৰা পাইছিলে ধৰক আপোনালোকে 25,000 টকা, মানে চৰকাৰৰ পৰা পোৱা 25,000 টকা। ইমান দিনে আপোনালোকৰ বেংকৰ পৰা সুত পাইছিলে যে ইমান টকা যে আপোনালোকে বেংকত ৰাখিছে, সেইখিনি আপোনালোকে বেংকৰ পাছবুকটো আপডেট কৰি আপোনালোকে চাই ল'ব যে আপোনালোকে ইমান দিনে সুত কিমান পাইছে। ধৰক মই থুলমূলকৈ লিখিলোঁ 5,000 টকা ইমান দিনে সদস্যসকলৰ ঋণ লোৱা সুত, মানে আপোনালোকৰ সদস্যসকলে ঋণ লৈছিলে সেইখিনি টকা ধৰক আপোনালোকে লিখিলে যে 4,000 টকা মই সুত পাইছোঁ ইমান দিনে। তাৰপিছত আপোনালোকে লিখিলে হাতত কিমান জমা আছে, হাতত আপোনালোকৰ দি দিলে 2,400 টকা আপোনালোকৰ হাতত জমা আছে আৰু বেংকত আপোনালোকে মুঠ টকা আছে কিন্তু 50,000 টকা, আপোনালোকৰ বেংকত আছে 50,000 টকা। আৰু কমো হ'বৰ বাবে আপোনালোকৰ যিটো হয় এইটো লিখি ল'ব। তাৰপিছত মানে আপোনালোকৰ মাহেকীয়া বৰঙণি যিমানখিনি আছিলে সেই 50,000 টকাটো আপোনালোকৰ বেংকতে জমা হৈ আছে, কিন্তু হাতত জমা আছে কিন্তু 2,400 টকা হাতত জমা আছে আৰু ট'টেল আপোনালোকৰ 86,400 আপোনালোকৰ হ'ব লাগে। মানে আপোনালোকৰ একদম ট'টেল মানে হিচাপ আপোনালোকৰ 86,400 আপোনালোকৰ ট'টেল মানে সেই টকাটো আপোনালোকৰ আছে। আৰু এতিয়া খৰচত দিব যে যাতায়াতৰ মানে খৰচ হৈছে, তাৰপিছত জেৰক্স ফটো অন্যান্য আপোনালোকৰ কিমান টকা খৰচ হৈছে ন ইমান দিনে, ধৰক 500 টকামান খৰচ হৈছে বা বেছি হ'ব পাৰে কম হ'ব পাৰে, তো মই এনেই দি দিছোঁ। খৰচত সদস্যসকলে যে ঋণ লৈছে সেইখিনিও কিন্তু আপোনালোকে সেই খৰচতে ধৰিব। ধৰক 30,000 টকা আপোনালোকে সুত মানে সুতত দিছে। তাৰপিছত SHG-ৰ অনুষ্ঠিত হোৱা মানে সভা অনুষ্ঠিত হোৱা কিছু খৰচ, ইমান দিনে আপোনালোকৰতো সদস্য মানে কিমান মানে সভা কৰিছে সেই টকাখিনি মই মানে আপোনালোকে লিখি ল'ব। মই এনেই ধৰক 600 টকা লিখি দিছোঁ, সেইখিনি কিমান খৰচ মুঠ খৰচ কিমান হৈছে আপোনালোকৰ ইয়াত 31,600 টকা, 31,000 আপোনালোকৰ খৰচ হৈ গ'ল। তো আপোনালোকৰ মানে ট'টেল আপোনালোকৰ হাতত এতিয়া মুঠ বেংক আৰু হাতত জমা আছে 52,400 আৰু 52,400 আৰু মানে 31,600 মিলি যদি আপোনালোকে প্লাছ কৰে তেতিয়াহ'লে 86,400 হয় আপোনালোকৰ ট'টেল এমাউণ্টটো। কিন্তু ঋণ লোৱা আৰু খৰচত আপোনালোকৰ 86,400 হ'ব লাগে। ইয়াৰ পৰা ধৰক আপোনালোকৰ 600 টকা ধৰক অনুষ্ঠিত হোৱা সভা আৰু জেৰক্সৰ 500 টকা আৰু এইফালে 500 টকা আৰু 1,600 টকা ধৰক আপোনালোকৰ এই 86,000ৰ পৰা 1,600 টকাটো আপোনালোকৰ মাইনাছ কৰি দিব আৰু সেই টকাখিনি আপোনালোকৰ মূল টকা সুতত দিয়া আৰু বাকী আপোনালোকৰ সেইখিনিকে আপোনালোকক বুজালোঁ। আৰু যদি মোৰ কথাখিনি আপোনালোকে বুজি নাপাইছে তেতিয়াহ'লে আমাক মোক কমেণ্ট কৰিব, মই আপোনালোকক ভালকৈ শিকাই দিম। আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল লাগিছে, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। নমস্কাৰ।